ছোৱালীও নহয়, এটা বাচ্চা 16 বছৰীয়া ছোৱালী এজনী টিউচন আহিছিলে, উঠাই নি পেলাই দলবদ্ধভাৱে ধৰ্ষণ কৰিছে 5 জন নৰবিকাশ। এই অসম চৰকাৰ, অসম পুলিচে এৰেষ্ট কৰিছে হয়, কিন্তু অসমৰ মুখ্যমন্ত্ৰী বা অসম চৰকাৰৰ ভাৰত চৰকাৰ শ্লোগান আছিলে বেটি বাচা বেটি পঢ়াও। আজি ছোৱালী এজনী মা কলি গজালি আহিছিলে, তাৰমানে পঢ়া শুনাৰ বয়সত আজি ছোৱালীজনীক উঠাই নি দলবদ্ধভাৱে যি ধৰ্ষণ কৰিছে, ভৱিষ্যত যে ধ্বংস কৰি দিলে, তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী, অসম প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে বেটি বাচাও বেটি পঢ়া যিটো শ্লোগান আছিলে আপোনালোকৰ, এইটো 5 জনকে এনকাউণ্টাৰ কৰিব লাগে। ৰাইজে এতিয়া সন্তুষ্ট হোৱা নাই। মাজবাট সমষ্টিত এইটো প্ৰথমবাৰ অসমৰ মানে ইতিহাসত এনেকৈ ঘটনা ঘটা নাছিলে। মাজবাট এটা বিভিন্ন জাতি জনগোষ্ঠীৰ এটা ভাল মিলনভূমি, ইয়াতে মানুহ ভাতৃত্ব এটা সম্পৰ্ক আছিলে, কিন্তু এই ঘটনাটো এটা অসম নহয় গোটেই ভাৰতবৰ্ষ জোকাৰি যোৱা এটা ঘটনা। মানে এটা আপোনাৰ কি ক'ম, এইটো মানে ভাৰতৰ নেশ্যনেল নিউজ কাভাৰ কৰা এটা ঘটনা। কাৰণ এটা বাচ্চা ছোৱালীও নহয় এটা বাচ্চা 16 বছৰীয়া ছোৱালী এজনী টিউচন আহিছিলে, উঠাই নি পেলাই দলবদ্ধভাৱে ধৰ্ষণ কৰিছে 5 জন নৰবিকাশ। এই অসম চৰকাৰ, অসম পুলিচে এৰেষ্ট কৰিছে হয়, কিন্তু অসমৰ মুখ্যমন্ত্ৰী বা অসম চৰকাৰৰ ভাৰত চৰকাৰ শ্লোগান আছিলে বেটি বাচা বেটি পঢ়াও। আজি ছোৱালী এজনী মা কলি গজালি আহিছিলে, তাৰমানে পঢ়া শুনাৰ বয়সত আজি ছোৱালীজনীক উঠাই নি দলবদ্ধভাৱে যি ধৰ্ষণ কৰিছে, ভৱিষ্যত যে ধ্বংস কৰি দিলে, তাৰ কাৰণে অসমৰ মুখ্যমন্ত্ৰী, অসম প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে বেটি বাচাও বেটি পঢ়া যিটো শ্লোগান আছিলে আপোনালোকৰ, এইটো 5 জনকে এনকাউণ্টাৰ কৰিব লাগে। ৰাইজে এতিয়া সন্তুষ্ট হোৱা নাই, ৰাইজে তেওঁলোকে এৰেষ্ট কৰিছে যদি ৰাইজে শান্ত হোৱা নাই, ৰাইজক শান্ত কৰিব লাগে, ৰাইজক সন্তুষ্ট কৰিব লাগে, যাতে ভৱিষ্যতে আৰু মাজবাটত এনেকুৱা ধৰণে বা অসমত বা ভাৰতবৰ্ষত এনেকুৱা ঘটনা নহয়। তাৰ কাৰণে 5 জন নৰবিকাশক ৰাতিৰ ভিতৰতে এনি হাও মানে অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক মই অনুৰোধ জনাইছোঁ, এনকাউণ্টাৰ কৰিব লাগে, এনকাউণ্টাৰ কৰিব লাগে। এনেকুৱা মানুহ সমাজত পৃথিৱীত থকাৰ কোনো যোগ্য নহয়, কাৰণ এনেকুৱা কাম মানুহে কৰিব নোৱাৰে, এইটো দানৱ হয়, দানৱ হয়, নৰবিকাশ হয়। এতিয়া কিশোৰীগৰাকী ক'ত আছে? কিশোৰীগৰাকী মেডিকেল কৰি মেডিকেল ট্ৰিটমেণ্টত আছে, ঘৰত আছে, মানে বেড ৰেষ্টত আছে, কিন্তু অৱস্থা খুবেই বেয়া। সৰু বাচ্চা ছোৱালী 16 বছৰৰ বাচ্চা উঠি কিবা ক্ষতিপূৰণ বিচাৰি, ক্ষতিপূৰণৰ কথা নহয়, ক্ষতিপূৰণ এইটোৱে ৰাইজৰ ক্ষতিপূৰণ। বিভিন্ন জাতি জনগোষ্ঠী সংগঠনৰ ৰাইজে আজি ইউনাইটেড হৈ প্ৰতিবাদ জনাইছে, এই গৰিহণা দিছে, আৰু ইয়াতে এটাই কথা ৰাইজৰ এটাই মুখত চবেই কৈ আছে যে এনকাউণ্টাৰ কৰিব লাগে। এৰেষ্ট কৰি লোকাপথ সোমাই ভাত খুৱাই থাকিলে নহ'ব, কাৰণ আমাৰ টেক্সৰ পইচা দি তেওঁলোকক ভাত খুৱাই জীয়াই ৰখাৰ কোনো দৰকাৰ নাই, এনেকুৱা মানুহ পৃথিৱীত থকাৰ কোনো দৰকাৰ নাই। মানুহ নহয় ডাঙৰ জ্বলাই দিলে, জ্বলাই দিছে, মানুহ অতিষ্ঠ হৈছে, খুবত মানুহ জ্বলাইছে, হয় জ্বলাইছে, এইটো জ্বলাব নালাগে, এইটো প্ৰশাসনে, আমি প্ৰশাসনক জনাইছোঁ, যি 5টা ফোনলৈ মানুহে এইটো ঘটনা কৰিছে, তেওঁলোকক বুলডোজাৰ লগাই জেচিপি লগাই তেওঁলোকৰ ঘৰখন ভাঙি যাতে মাজবাটত তেওঁলোকে ইয়াত থাকিব নালাগে, এইটো কাৰণে আমি ৰাইজে দাবী জনাইছে, আৰু এনকাউণ্টাৰ কৰিব লাগিব এইটো ফাইনেলি, মানে তেতিয়াহে মাজবাটৰ ৰাইজ সন্তুষ্ট হ'ব। কাৰণ মাজবাটত ইতিহাসত আজিলৈকে আমি এনেকৈ ঘটনা কৰিবলৈ শুনা নাছিলোঁ। ইয়াতে সৰু বাচ্চা এটাক যদি এনেকুৱা দিনত দিন দুপৰতে উঠাই নি পেলাই যদি টিউচন যোৱা বাচ্চা এটাক যদি দলবদ্ধভাৱে ধৰ্ষণ কৰে, অসমৰ মুখ্যমন্ত্ৰীক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, ৰাতিৰ ভিতৰত এই 5টা নৰবিকাশক এনকাউণ্টাৰ কৰিব লাগে, আৰু তেওঁলোকৰ যিটো ঘৰ আছে 5টা ফেমিলিৰ প্ৰত্যেকটা ফেমিলিক ইয়াত বুলডোজাৰ লগত ভাঙি পেলাই তেওঁলোকে ইয়াৰ পৰা যোৱাৰ ব্যৱস্থা কৰিব লাগে। মাজত ৰাইজে এইটোৱে আহ্বান, ইয়াত কোনো জাতি ধৰ্মৰ কথা নাই, কোনো ইয়াত জাতি ক্লেচিং আমি বিচৰা নাই, এই 5টা ফেমিলিক অপৰাধী, যিটো কাম কৰিছে এইটো মানুহৰ কাম নহয়, এইটো দানৱৰ কাম। গতিকে মানুহ সমাজত, আমাৰ এই যে সমাজ ব্যৱস্থাত এনেকুৱা মানুহক জীয়াই থকাৰ কোনো প্ৰশ্ন নুঠে মানে, আৰু আমাৰ টেক্সৰ পইচা দি জেলত ৰাখি তেওঁলোকক ভাত খুৱাব, এইটো আমি নিবিচাৰোঁ মানে। গতিকে ন্যায় লাগে, এই বাচ্চা ছোৱালীজনীৰ কাৰণে ন্যায় লাগে। হাতৰাজ কাণ্ড যিটো হৈছিলে দেশত, দেশ জোকাৰি যোৱা তেনেকুৱা কাণ্ড আমাৰ ইয়াত হৈছে, কিন্তু অসমৰ নিউজ চেনেলে আজি নিউজটো ভালকৈ বজা নাই। গতিকে আপোনালোকক আজি নিউজ লাইভ আছে যি নিউজ চেনেলক আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আপোনালোকে যাতে বহলভাৱে এই নিউজটো সুন্দৰকৈ বজায়, অসমৰ মুখ্যমন্ত্ৰীৰ চকুত পৰে, অসমৰ DGP চকুত পৰে, প্ৰশাসনৰ, আৰু এই কেছটো যাতে তেওঁলোকে এনকাউণ্টাৰ কৰে 5 জনক, আৰু তেওঁলোকৰ ঘৰখন ইয়াৰ পৰা উচ্ছেদ কৰি যাতে তেওঁলোকে বিতাৰণৰ ব্যৱস্থা কৰে ইয়াৰ পৰা। এনেকৈ মানুহ আমাৰ মাজবাটত সমাজত দৰকাৰ নাই। মাজবাট এটা বহুত জাতি জনগোষ্ঠী ধৰ্মৰ এটা মিলনভূমি, ইয়াতে আমি এইটো বিচৰা নাই মানে।